Dreamland channel sem kane takam viewer sem lupa sugela ngosilo anu topik ko no lugar alo pe bomatung ku topik dong amine mamtung bahasa gyan pado ara dong lu missing bahasa aro akhor somporke somu alusuna ko ye odok pado ara dong lu sin luir ko lulai pemna lupa sugela ngo video semarambo dupu ভাষা জ্ঞান প্রস্তুত মিলন গাম মিসিং আখর আর ভাষা সম্পর্কে সমূহ আলোচনা ভারতবর্ষের অতি প্রাচীন চারিটা ভাষা মিসিং ভাষার মূল খুঁটি মিসিং ভাষার উচ্চারণের ঘাই পার্থক্যবুর মিসিং ভাষার যুক্তাক্ষরবুর মিসিং ভাষার সচরাচর ভুল ব্যাখ্যাসমূহ মিসিং ভাষার কেইটামান ছন্দ মিসিং আখর আর ভাষা সম্পর্কে সমূহ আলোচনা এক ভারতবর্ষের অতি প্রাচীন চারিটা ভাষা অস্ট্রো এশিয়াটিক টিবেটো বার্মেন দ্রাবিডিয়ান ইন্ডো আরিয়ান উপরোক্ত ভাষাসমূহৰ অন্তৰ্গত বৰ্তমানে প্ৰচলিত ভাষাসমূহৰ সমূহ বিৱৰণ অস্ট্রো এশিয়াটিক খাচীয়া ভাষা চাওতালি ভাষা ইত্যাদি টিবেটো বার্মেন মিচিং ভাষা আদি ভাষা কালং ভাষা ইত্যাদি দ্রাবিডিয়ান মালায়ালম ভাষা তামিল ভাষা ইত্যাদি ইন্ডো আরিয়ান অসমীয়া ভাষা মাৰাঠী ভাষা গুজৰাটী ভাষা ইত্যাদি ভাৰতৰ অতি প্ৰাচীন ভাষাবোৰৰ বৰ্তমানেও বাহুল্যভাৱে প্ৰচাৰ থকা ভৌগোলিক অৱস্থানবোৰ ক অষ্ট্ৰ এছিয়াটিক ভিয়েটনাম কম্বোডিয়া ইত্যাদি খ টিবেটো বাৰ্মেন ম্যানমাৰ তিব্বত চীন ইত্যাদি গ দ্ৰাবিডিয়ান দক্ষিণ ভাৰতৰ ৰাজ্যসমূহ ঘ ইণ্ডো আৰিয়ান ইৰাণ উত্তৰ ভাৰতৰ ৰাজ্যসমূহ ইত্যাদি বুজিবলৈ যাতে সহজ হয় সেইকাৰণে ইয়াত কেইটামান উদাহৰণ দিয়া হৈছে ভাষা জ্ঞান দুই মিচিং ভাষাৰ মূল খুঁটি টিবেটো বাৰ্মেন এই ভাষাৰ ভিতৰত মিচিং ভাষাৰ পৰা আৰম্ভ কৰি ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ সকলো সাতখন ৰাজ্যৰ প্ৰায়বোৰ ভাষাই অন্তৰ্ভুক্ত হয় আৰু ম্যানমাৰ চীন তিব্বত মংগোলীয়া আদি বহিৰ্দেশত বৰ্তমানেও এই ভাষাৰ বহুলভাৱে প্ৰচাৰ থকা দেখা যায় সেয়েহে আমি প্ৰকৃতাৰ্থত যদিহে মিচিং আখৰ আৰু ভাষা সম্পৰ্কে অধ্যয়ন কৰিব বিচাৰোঁ তেতিয়াহ'লে উপৰোক্ত ভৌগোলিক অৱস্থানবোৰ আৰু ভাষাবোৰৰ অধ্যয়ন কৰাৰ আৱশ্যকতা কোনো পধ্যেই নুই কৰিব নোৱাৰি আমি মিচিং ভাষা সংস্কৃতি আদি ভালদৰে জানিবলৈ হ'লে আমাৰ লগত মিল থকা ইতিহাসবোৰ অধ্যয়ন কৰিব লাগিব অন্যথা ঘৰতে বহি মিচিং আখৰ এইটো মিচিং অ এনেকুৱা মিচিং ক তেনেকুৱা কৰি থকাটোত বৰ বেছি যুক্তিযুক্ততা নাথাকে কাৰণ এতিয়ালৈকে সেই বিষয়টো ইমান স্পষ্ট হোৱা নাই যে মিচিং লিপিত অ আগত থাকেনে ই আগত থাকে কাৰণ ইতিহাস অনুসৰি টিবেটো বাৰ্মেন ভাষাটো ইণ্ডো আৰিয়ান ভাষাতকৈ পুৰণি সেয়েহে ইয়াত প্ৰশ্ন হয় কেনেকৈ আমি মিচিং লিপিবোৰ ইণ্ডো আৰিয়ান ভাষা লিপিৰ পৰা ধাৰ কৰিব পাৰোঁ আৰু সেই পদ্ধতিটো কিমান শুদ্ধ আৰু যুক্তিসংগত ভাষা জ্ঞান তিনি মিচিং ভাষা উচ্চাৰণৰ ঘাই পাৰ্থক্যবোৰ মিচিং সম্প্ৰদায়ৰ লোকে সাধাৰণতে দৌনি পলক ইষ্ট দেৱতা জ্ঞান কৰে তাৰ পাছতে আহে পদং আচাৰ আদি চৰিত্ৰবোৰ সেয়েহে সেই শব্দবোৰ দৌনি পল পদং আচাৰ আদিৰ পিছলৈ মিচিং ভাষাৰ শব্দ গঠনত ধাতুৰ দৰে ভূমিকা লোৱা যেন অনুমান হয় উদাহৰণস্বৰূপে দৌনি সূৰ্য ন্যানি নাই মায়িং আয়াং হুয়িং মঞ্জিং আয়িং ময়িং ময়িং ময়াং কায়াং দুয়াং দুয়াং গিয়াং ইত্যাদি পল চন্দ্ৰ অকল দকল লোকল গেৰকল মংকল কাপকল ইৰকল তুৰকল চিকল ইত্যাদি পদং বৰষুণ কাদুং কদুং কাপডুং ইৰডুং চিডুং ইত্যাদি আচাৰ বায়ু লুচাৰ মচাৰ কাচাৰ তাচাৰ আচাৰ ইত্যাদি আকৌ মিচিং সম্প্ৰদায়ৰ ভিতৰতে কিছুমান ফৈদে দৌনি শব্দটো দৌনি বুলি কয় নিৰ সলনি নি ব্যৱহাৰ কৰে ফলস্বৰূপে সিহঁতৰ উপৰোক্ত শব্দবোৰৰ উচ্চাৰণবোৰ তলত দিয়া ধৰণে হয় দৌনি উচ্চাৰণেৰে দনি ইয়ানি ন্যানি অৰ্থহীন নানি নাই পেহী মানিং মানিং সপোন মানিং ময়িং ব্যাপোৱা মন্নিং
মিনিং যোৱা বছৰ মৰ্নিং মইং এটা মিচিং ফয়দৰ নাম কানাং কায়াং ইফালে সিফালে চোৱা লুনাং লুয়াং ইটো সিটো কোৱা বেছিকৈ কোৱা দুনাং দুয়াং বেছিকৈ থকা আনিং আয়িং লাজ আনাং আয়াং মৰম মনাং ময়াং বেছিকৈ মৰম কৰাজন যতন লোৱাজন ইয়াত দনি উচ্চাৰণ পদ্ধতিটোহে বেছি প্ৰাসংগিকতা থকা দেখা যায় দনি উচ্চাৰণ পদ্ধতিৰে বহু শব্দৰ অৰ্থ সলনি হয় আৰু কিছুমান অৰ্থহীন হৈ পৰে ভাষা জ্ঞান চাৰি মিচিং ভাষাৰ কেইটামান যুক্তাক্ষৰ আমাৰ মিচিং সমাজত বহুজন গুণী জ্ঞানীয়ে সদায় আমাক মিচিং ভাষাটোলৈ জ্ঞান প্ৰদান কৰি আহিছে যিহেতু এতিয়ালৈকে আমাৰ মিচিং লিপিবোৰ বহুল ৰূপত প্ৰচাৰ পোৱা নাই ইয়াৰে প্ৰথমতে ব্যাখ্যা হৈছে মি মানে মানুহ কিন্তু ইয়াতে উক্ত ব্যাখ্যাটি লৈ মই আমাৰ জ্যেষ্ঠবৃন্দৰ পৰা ক্ষমা বিচাৰোঁ কিয়নো আমি বহুজন জ্ঞানী আৰু চহা গাঁৱলীয়া লোকৰ মুখৰ পৰা এটা কথা নিশ্চয়ভাৱে শুনিছোঁ যে মি মানে মানুহ নহয় আমি মানেহে মানুহ ন অক আমি ক নাই তুমি কি মানুহ হয় ইয়াত মানুহ বুজাবলৈ আমি শব্দটোহে ব্যৱহাৰ কৰা হৈছে যদিহে ইয়াত আমি শব্দটোৰ সলনি মি ব্যৱহাৰ কৰোঁ তেন্তে বাক্যটি অৰ্থহীন হৈ পৰে যেনে ন অক মি ক নাই যিটো হয়তো কোনো ব্যৱহাৰ নকৰিব এতিয়া আপোনালোকক মি আৰু আমি সেই দুটা শব্দৰে কেইটামান যুক্তাক্ষৰ গঠন কৰি দেখাব বিচাৰোঁ যাৰ প্ৰাসংগিকতা আপোনালোকে নিজেই বিচাৰ কৰি ল'ব মিচিং ভাষাৰ কেইটামান যুক্তাক্ষৰ মি মানে মানুহ এই ব্যাখ্যাৰে ন অক মি কণ ন মিচিং ক মিচিং সমান মি যোগ আনচিং এতিয়া আমি মানে মানুহ এই ব্যাখ্যাৰে ন অক আমি কণ ন মিচিং ক মিচিং সমান আমি যোগ আনচিং ঠিক তেনেদৰে আমি মানে মানুহ ই নতুন ব্যাখ্যাৰে তলৰ শব্দবোৰৰ যুক্তাক্ষৰ ভঙাৰ চেষ্টা কৰিম মিৰ আমি যোগ আৰু আগম লোনা আমি দে সত্যবাদী নিবু আমি যোগ আবু আমি কেদাৰ লগ আবু দে আপংগম কিনে দে পুৰোহিত ভাববাদী মিগাং আমি যোগ আংগাং আপনে আমি দে সন্মানৰ পাত্ৰ শ্ৰী শ্ৰীমান সাহসী মিগুণ আমি যোগ দুংগুণ দুংগুণলা দুপলা দুনে আমি দে প্ৰাপ্তবয়স্ক নাগৰিক মিগম আমি যোগ আগম আগম কি মৌপুচলাইনে আমি দে ৰজা বা শাসক মিব আমি যোগ আব আয়াং আবনাম আমি দে পুংলিংগবাচক অৰ্থত অতিথি মিনম আমি যোগ অনাম আচিন অনাম আমি দে স্ত্ৰীবাচক অৰ্থত অতিথি মিলোন আমি যোগ অকলোন অকলোন বা অকলক আমিয়েন দূৰণিৰ মানুহ বিদেশী মিয়ুম আমি যোগ কায়ুম কায়ুম নে আমি দে স্ত্ৰীবাচক অৰ্থত শুৱনি লক্ষ্মী গাভৰু কাকৈ কাক যোগ ঐ কাকৈ ইত্যাদি ভাষা জ্ঞান পাঁচ মিচিং ভাষাৰ সচৰাচৰ কেইটামান ভুল ব্যাখ্যাসমূহ অদ দাগলা দুত দুতক ৰং অদ দাক্ত বা অদ দাক্ত ৰাইট অদ তেল্লা দুত ৰং অদ তেত্ত বা অদ দুত অদ দাগলা দাক্ত ৰং অদ দাক্ত ৰাইট মু ইল্লাত কাং ৰং মু ইউল্লাত কাং মু ইউজুৰাং কাং ৰাইট ম তিমুৰ চুত ৰং ম তিঙুৰ চুত ৰাইট আৰু এ মিচেন ৰং আৰু এ মনামন ৰাইট ইচিং মিচিং ইচিং মিচিং চন্দ থেংক ইউ